নমস্কাৰ বন্ধু বান্ধৱীসকল, মই বিশ্ব আপোনালোকক ডিয়াৰ বিশ্বজ্যোতি চেনেলটোলৈ স্বাগতম জনাইছোঁ। আগন্তুক আছাম কম্পিটিটিভ এক্সামৰ কাৰণে জিকে ছেকশ্যনৰ প্ৰতিটো টপিক আপোনালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰিম। আজি এইটো অসমৰ ইতিহাসৰ দ্বিতীয়টো পাৰ্ট। আগৰ পাৰ্টটো ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দিয়া হৈছে, তাত গৈ আপোনালোকে চাই ল'ব পাৰিব। আহকচোন আজি বাকী কেইটা কুৱেশ্যনলৈ আগবাঢ়োঁ। আগৰ পাৰ্টটোৰ লাষ্ট কুৱেশ্যনটো আছিল নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম আছিল। ইয়াৰ এনচাৰটো আছিল ভৌম বংশ। আজি হ'ব 22 নম্বৰ কুৱেশ্যন। কুৱেশ্যনটো হৈছে কোন ৰজাই নৰকক যজ্ঞভূমিত মানুহৰ লাও খোলাত পাই তুলি তালি ডাঙৰ দীঘল কৰিছিল? অপশ্যন ক বিদেশ ৰাজ্যৰ ৰজা জনকে, অপশ্যন খ শোণিতপুৰৰ বান ৰজাই, অপশ্যন গ বিদৰ্ভৰ ৰজা ভীষ্মকে, অপশ্যন ঘ হিড়িম্বাপুৰৰ ৰজা ঘটোৎকচে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক বিদেশ ৰাজ্যৰ ৰজা জনকে। জনক ৰজাই নৰকাসুৰক যজ্ঞভূমিত মানুহৰ লাও খোলাত পাই তুলি তালি ডাঙৰ দীঘল কৰিছিল। কুৱেশ্যন নম্বৰ 23। প্ৰাগজ্যোতিষপুৰত হিন্দু ৰাজ্য স্থাপন কৰা ৰজাগৰাকী হ'ল? অপশ্যন ক মহীৰংগ দানৱ, অপশ্যন খ নৰকাসুৰ, অপশ্যন গ ভগদত্ত, অপশ্যন ঘ ব্ৰজদত্ত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ নৰকাসুৰ। নৰকাসুৰে প্ৰাগজ্যোতিষপুৰত হিন্দু ৰাজ্য স্থাপন কৰিছিল। কুৱেশ্যন নম্বৰ 24। নৰকাসুৰে বিবাহৰ প্ৰস্তাৱ দিয়া দেৱীগৰাকী আছিল? অপশ্যন ক তাম্ৰেশ্বৰী বা কেঁচাই খাইটি, অপশ্যন খ দেৱী দুৰ্গা, অপশ্যন গ কামাখ্যা দেৱী, অপশ্যন ঘ কালী গোসানী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ কামাখ্যা দেৱী। কুৱেশ্যন নম্বৰ 25। নৰকক বধ কৰিছিল? অপশ্যন ক শ্ৰীকৃষ্ণই, অপশ্যন খ কামাখ্যা দেৱীয়ে, অপশ্যন গ ইন্দ্ৰ দেৱতাই, অপশ্যন ঘ ভগদত্তই। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক ভগৱান শ্ৰীকৃষ্ণই। ভগৱান শ্ৰীকৃষ্ণই নৰকাসুৰক বধ কৰিছিল। কুৱেশ্যন নম্বৰ 26। কিংবদন্তি মতে ভগদত্তৰ জীয়েক ভানুমতীক বিয়া কৰাইছিল? অপশ্যন ক অৰ্জুনে, অপশ্যন খ দুৰ্যোধনে, অপশ্যন গ ভীমে, অপশ্যন ঘ যুধিষ্ঠিৰে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ দুৰ্যোধনে। দুৰ্যোধনে ভগদত্তৰ জীয়েক ভানুমতীক বিয়া কৰাইছিল, যাৰ কাৰণে কুৰুক্ষেত্ৰ যুদ্ধত ভগদত্তই কৌৰৱৰ পক্ষে যুদ্ধ কৰিছিল আৰু অৰ্জুনৰ হাতত নিহত হৈছিল। কুৱেশ্যন নম্বৰ 27। প্ৰবাদ মতে গুৱাহাটীৰ দীঘলী পুখুৰীটো কোনজন ৰজাই খন্দাইছিল? অপশ্যন ক নৰকাসুৰ, অপশ্যন খ বান ৰজা, অপশ্যন গ ভগদত্ত, অপশ্যন ঘ ব্ৰজদত্ত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ। কথিত আছে যে গুৱাহাটীৰ দীঘলী পুখুৰীটো ভগদত্তই জীয়েকৰ স্বয়ম্বৰৰ সময়ত খন্দাইছিল। কুৱেশ্যন নম্বৰ 28। কুৰুক্ষেত্ৰ যুদ্ধত কামৰূপৰ পৰা কৌৰৱৰ পক্ষলৈ কোনে যুদ্ধ কৰিছিল? অপশ্যন ক ব্ৰজবাহন, অপশ্যন খ ভগদত্ত, অপশ্যন গ ভীষ্মক, অপশ্যন ঘ ব্ৰজদত্ত। এইটো আগত আলোচনা কৰা হৈছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ভগদত্ত। কুৱেশ্যন নম্বৰ 29। নৰকাসুৰৰ সমসাময়িকভাৱে শোণিতপুৰত কোন ৰজাই ৰাজত্ব কৰিছিল? অপশ্যন ক বান ৰজা, অপশ্যন খ ঘটোৎকচ, অপশ্যন গ ব্ৰজবাহন, অপশ্যন ঘ যজ্ঞদত্ত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক বান ৰজা। বান ৰজাই নৰকাসুৰৰ সমসাময়িকভাৱে শোণিতপুৰত ৰাজত্ব কৰিছিল। কুৱেশ্যন নম্বৰ 30। বান ৰজা কোন দেৱতাৰ ভক্ত আছিল? অপশ্যন ক বিষ্ণু, অপশ্যন খ ইন্দ্ৰ, অপশ্যন গ বৰুণ, অপশ্যন ঘ শিৱ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ শিৱ। আপোনালোকে হৰিহৰৰ যুদ্ধৰ কথা শুনিছে। হৰি মানে ভগৱান শ্ৰীকৃষ্ণ আৰু হৰ মানে ভগৱান শিৱ। হৰিহৰৰ যুদ্ধত অনিৰুদ্ধৰ হৈ ভগৱান শ্ৰীকৃষ্ণই যুদ্ধ কৰিছিল আৰু বান ৰজাৰ হৈ ভগৱান শিৱই যুদ্ধ কৰিছিল। তাৰ পৰাই আপোনালোকে মনত ৰাখিব পাৰিব যে বান ৰজা শিৱৰ ভক্ত আছিল। কুৱেশ্যন নম্বৰ 31। ঊষা আৰু অনিৰুদ্ধৰ কাহিনী কোনজন ৰজাৰ লগত জড়িত? অপশ্যন ক
ভীষ্মক, অপশ্যন খ কুম্ভাণ্ডু, অপশ্যন গ বান ৰজা, অপশ্যন ঘ ঘটোৎকচ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ বান ৰজা। কুৱেশ্যন নম্বৰ 32, অগ্নিগড় কোনে সজাইছিল? অপশ্যন ক পুষ্পদত্ত, অপশ্যন খ বান ৰজা, অপশ্যন গ কুম্ভণ্ডু, অপশ্যন ঘ ব্ৰজদত্ত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ বান ৰজা। কুৱেশ্যন নম্বৰ 33, ভীষ্মক ৰজাই কোন ৰাজ্যত ৰাজত্ব কৰিছিল? অপশ্যন ক কুন্দিল বা বিদৰ্ভ, অপশ্যন খ শোণিতপুৰ, অপশ্যন গ প্ৰাগজ্যোতিষ, অপশ্যন ঘ হিড়িম্বাপুৰ। ইয়াৰ উত্তৰটো হ'ব অপশ্যন ক কুন্দিল বা বিদৰ্ভ। ভীষ্মক ৰজাই কুন্দিল বা বিদৰ্ভ ৰাজ্যত ৰাজত্ব কৰিছিল। কুৱেশ্যন নম্বৰ 34, ভীষ্মক ৰজাৰ জীয়েকৰ নাম আছিল? অপশ্যন ক উষা, অপশ্যন খ চিত্ৰলেখা, অপশ্যন গ ৰুক্মিণী, অপশ্যন ঘ হিড়িম্বা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ ৰুক্মিণী। কুৱেশ্যন নম্বৰ 35, ৰুক্মিণীক হৰণ কৰা পুৰুষগৰাকী আছিল? অপশ্যন ক অনিৰুদ্ধ, অপশ্যন খ বেদনিধি, অপশ্যন গ শিশুপাল, অপশ্যন ঘ শ্ৰীকৃষ্ণ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ শ্ৰীকৃষ্ণ। কুৱেশ্যন নম্বৰ 36, বৰ্মন বংশ কোনে প্ৰতিষ্ঠা কৰিছিল? অপশ্যন ক ভাস্কৰ বৰ্মন, অপশ্যন খ পুষ্য বৰ্মন, অপশ্যন গ বল বৰ্মন, অপশ্যন ঘ ধ্ৰুতি বৰ্মন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ পুষ্য বৰ্মন। পুষ্য বৰ্মনে বৰ্মন বংশ প্ৰতিষ্ঠা কৰিছিল। কুৱেশ্যন নম্বৰ 37, কামৰূপ জীয়ৰী অমৃতপ্ৰভাই কাশ্মীৰৰ ৰজা মেঘবাহনক স্বামীৰূপে বৰণ কৰাৰ কাহিনী তলৰ কোনখন গ্ৰন্থত পোৱা যায়? অপশ্যন ক কলহনৰ ৰাজতৰংগিনী, অপশ্যন খ কালিদাসৰ মেঘদূত, অপশ্যন গ কালিকা পুৰাণ, অপশ্যন ঘ বিশাখাদত্তৰ মুদ্ৰাৰাক্ষ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক কলহনৰ ৰাজতৰংগিনী। কুৱেশ্যন নম্বৰ 38, বৰ্মন বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজাজন কোন আছিল? অপশ্যন ক বলবৰ্মন, অপশ্যন খ মহাভূত বৰ্মন বা ভূতি বৰ্মন, অপশ্যন গ সুৰপ্ৰতিষ্ঠিত বৰ্মন, অপশ্যন ঘ ভাস্কৰ বৰ্মন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ ভাস্কৰ বৰ্মন। ভাস্কৰ বৰ্মন বৰ্মন বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজা আছিল। কুৱেশ্যন নম্বৰ 39, ভাস্কৰ বৰ্মাই প্ৰচলন কৰা অব্দ বা চনটো কি আছিল? অপশ্যন ক শকাব্দ, অপশ্যন খ ভাস্কৰাব্দ বা কামৰূপী, অপশ্যন গ শংকৰাব্দ, অপশ্যন ঘ বিক্ৰমাব্দ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ ভাস্কৰাব্দ বা কামৰূপী। কুৱেশ্যন নম্বৰ 40, ভাস্কৰ বৰ্মাই উত্তৰ ভাৰতৰ ৰজা হৰ্ষবৰ্ধনৰ ওচৰলৈ পঠিওৱা কটকীজনৰ নাম আছিল? অপশ্যন ক হংসবেগ, অপশ্যন খ মেঘবাহন, অপশ্যন গ বেদনিধি, অপশ্যন ঘ শিলাদিত্য। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক হংসবেগ। কুৱেশ্যন নম্বৰ 41, 1922 চনত শ্ৰীহট জিলাৰ নিধানপুৰ গাঁৱত উদ্ধাৰ হোৱা নিধানপুৰ তামৰ ফলিখন কোনজন ৰজাই লিখাইছিল? অপশ্যন ক ভূতি বৰ্মন বা মহাভূত বৰ্মন, অপশ্যন খ মহেন্দ্ৰ বৰ্মন, অপশ্যন গ ভাস্কৰ বৰ্মন, অপশ্যন ঘ হৰ্ষবৰ্ধন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ ভাস্কৰ বৰ্মন। কুৱেশ্যন নম্বৰ 42, ভাস্কৰ বৰ্মাৰ আক্ৰমণক্ৰমে কামৰূপলৈ অহা চীনা পৰিব্ৰাজক কোন আছিল? অপশ্যন ক ফাহিয়ান, অপশ্যন খ হিউৱেনচাং, অপশ্যন গ ইথহিং, অপশ্যন ঘ চিহাবুদ্দিন তালিচ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ হিউৱেনচাং। কুৱেশ্যন নম্বৰ 43, কামৰূপৰ বিষয়ে টোকা লিখা হিউৱেনচাঙৰ গ্ৰন্থখনৰ নাম কি? অপশ্যন ক ফু কু কি, অপশ্যন খ ফাতিয়া ই ইব্ৰিয়া, অপশ্যন গ হৰ্ষচৰিত, অপশ্যন ঘ চি ইউ কি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ চি ইউ কি। কুৱেশ্যন নম্বৰ 44, শালস্তম্ভ বংশৰ প্ৰতিষ্ঠাতা আছিল? অপশ্যন ক অৱন্তী কুমাৰ, অপশ্যন খ শ্ৰী হৰ্ষদেৱ,
অপশ্যন গ হৰ্যৰ বৰ্মা অপশ্যন ঘ ত্যাগ সিংহ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক অৱন্তী কুমাৰ অৱন্তী কুমাৰ শালস্তম্ভ বংশৰ প্ৰতিষ্ঠাতা আছিল কুৱেশ্যন নম্বৰ 45 শালস্তম্ভ বংশৰ ৰজাসকলৰ ৰাজধানীৰ নাম আছিল অপশ্যন ক কামৰূপ অপশ্যন খ হাৰুপেশ্বৰ অপশ্যন গ তেজপুৰ অপশ্যন ঘ কমতাপুৰ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ হাৰুপেশ্বৰ কুৱেশ্যন নম্বৰ 46 শালস্তম্ভ বংশৰ আটাইতকৈ পৰাক্ৰমী ৰজা কোন আছিল অপশ্যন ক অৱন্তী কুমাৰ বা শালস্তম্ভ অপশ্যন খ হৰ্যৰ বৰ্মা বা হৰ্যৰ বৰ্মন অপশ্যন গ শ্ৰীহৰ্ষ বৰ্মা বা শ্ৰীহৰ্ষদেৱ বা শ্ৰীহৰ্ষ অপশ্যন ঘ বনমাল বৰ্মন বা বনমালদেৱ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ শ্ৰীহৰ্ষ বৰ্মা বা শ্ৰীহৰ্ষদেৱ বা শ্ৰীহৰ্ষ কুৱেশ্যন নম্বৰ 47 কামৰূপৰ পাল বংশৰ প্ৰতিষ্ঠাতা কোন অপশ্যন ক ৰত্নপাল অপশ্যন খ ব্ৰহ্মপাল অপশ্যন গ ধৰ্মপাল অপশ্যন ঘ জয়পাল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ ব্ৰহ্মপাল কুৱেশ্যন নম্বৰ 48 পাল বংশৰ কোনজন ৰজাই কামৰূপ ৰাজ্যৰ ৰাজধানীৰ নাম দুৰ্জয় ৰাখিছিল অপশ্যন ক ৰত্নপাল অপশ্যন খ ব্ৰহ্মপাল অপশ্যন গ গোপাল অপশ্যন ঘ ইন্দ্ৰপাল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ক ৰত্নপাল আজিৰ ভিডিঅ'টোৰ এইটোৱে অন্তিমটো কুৱেশ্যন কামৰূপৰ ৰাজধানী উত্তৰ গুৱাহাটী কামৰূপ নগৰৰ পৰা কমতাপুৰলৈ কোনে তুলি নিয়ে অপশ্যন ক পৃথু অপশ্যন খ সন্ধ্যা অপশ্যন গ সিন্ধুৰায় অপশ্যন ঘ দুৰ্লভ নাৰায়ণ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ সন্ধ্যা আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ